হেল্ল' এভৰি ৱান আমাৰ চেনেল ডায়েডালৈ মই আপোনালোকক স্বাগতম জনাইছোঁ আৰু আমি লাষ্ট ভিডিঅ'ত ডিছকাছ কৰিছিলোঁ প্ৰাইম নাম্বাৰছ নেচাৰেল নাম্বাৰছ ৰিয়েল নাম্বাৰছ আৰু কিছুমান ডিভিজিবিলিটি টেষ্টৰ বিষয়ে আলোচনা কৰিছিলোঁ আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম ৰেচনেল নাম্বাৰ ইৰেচনেল নাম্বাৰ আৰু কিছুমান প্ৰব্লেমৰ ওপৰত আমি ডিছকাছ কৰিম চ' ৰেচনেল নাম্বাৰ মানে কি যিটো অসমীয়াত পৰিমাণৰ সংখ্যা বুলি কোৱা হয় কোনোবা এটা নাম্বাৰ যদি আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ পি বাই কিউ মানে কি ধৰি লৈছোঁ মই এটা থাৰ্টিন বাই ইলেভেন এই সংখ্যাটো কি এনেকুৱা এই ফৰ্মটোত আছে ইয়াৰ নিচিনা হৈ আছে নাই পি বাই কিউ হৈ আছে তাৰমানে ওপৰৰ থাৰ্টিনটো আমি যদি পি বুলি ধৰোঁ আৰু আমি যদি ইলেভেন টু কিউ বুলি ধৰোঁ তেতিয়াহ'লে এইটো কি হৈ আছে পি বাই কিউ হৈ আছে ত' যিবিলাক নাম্বাৰ আমি এনেকুৱা পি বাই কিউ আকাৰত আমি লিখিব পাৰোঁ সেইবিলাককে নাম্বাৰকে কি বুলি কোৱা হয় ৰেচনেল নাম্বাৰ বুলি কোৱা হয় আৰু ইয়াতো এটা কণ্ডিশ্যন আছে ইয়াত কিউ ইজ নট ইকুৱেল টু জিৰ' হ'ব লাগিব মানে কিউ টো জিৰ' হ'ব নোৱাৰে যদি কিউ টো জিৰ' হৈ যায় তাৰমানে যদি মই ইয়াত থাৰ্টিন বাই জিৰ' লিখোঁ তেতিয়াহ'লে এইটো কি হ'ব আনডিফাইন হ'ব যিটো আমি উলিয়াব নোৱাৰিম যিটো কি বুলি কোৱা হয় ইনফিনিটি বুলিও কোৱা হয় চ' ৰেচনেল নাম্বাৰ আমি যদি আৰু এক্সাম্পল লওঁ নাইন বাই থাৰ্টিন ওৱান টুৱেণ্টি ফাইভ বাই ইলেভেন এইবিলাক হৈছে কি এইবিলাক ৰেচনেল নাম্বাৰ এইবিলাকে কি বুলি কোৱা হয় ৰেচনেল নাম্বাৰ বুলি কোৱা হয় বা পৰিমীয়া সংখ্যা বুলি নেক্সট ইৰেচনেল নাম্বাৰ যিটো অপৰিমীয় সংখ্যা বুলি কোৱা হয় এইটো হৈছে পৰিমীয়া সংখ্যা ওলোটাটো তাৰমানে যিবোৰ সংখ্যাক আমি পি বাই কিউ আকাৰত আমি কি কৰিব নোৱাৰোঁ প্ৰকাশ কৰিব নোৱাৰোঁ তাৰমানে ফৰ এক্সাম্পল ৰোড টু ৰোড থ্ৰী ৰ'দ ইলেভেন এইবিলাক হৈছে কি এইবিলাক অপৰিমীয় সংখ্যা কাৰণ এইবিলাক আমি এইবিলাক সংখ্যা আমি এইটো আকাৰত প্ৰকাশ কৰি লিখিব নোৱাৰোঁ আৰু এটা কথা পাই আমি পাই বস্তুটো পাইছোঁ ইয়াৰ ভেলুটো হৈছে টুৱেণ্টি টু বাই ছেভেন এইটো এটা এপ্ৰক্সিমেট ভেলু হয় আৰু পাইটো সদায় কি হয় পাইটো এটা কি হয় ৰেচনেল নাম্বাৰ পৰিমীয়া সংখ্যা এইটো অপৰিমীয় নহয় নেক্সট ক' প্ৰাইভ যদি কোনোবা দুটা নাম্বাৰ যিকোনো দুটা নাম্বাৰত ধৰি লৈছোঁ এ আৰু বি এই দুটা নাম্বাৰ যদি ইহঁতৰ দুইটাকে হৰণ যোৱা তাৰমানে উমৈহুতীয়া হৰণ যোৱা যদি সংখ্যা অকল এক হয় তেতিয়াহ'লে কি হ'ব ইহঁতৰ দুইটাক কি বুলি ক'ব এটাক আনটোৰ ক' প্ৰাইম বুলি ক'ব ফৰ এক্সাম্পল ছেভেন কমা নাইন নাইন ফিফটিন কমা ছিক্সটিন আমি দেখিছোঁ যে ছেভেন আৰু নাইনক দুইটাকৈ শৰণ যোৱা অকল একেই আছে আৰু ফিফটিন আৰু ছিক্সটিনকো দুইটাকৈ হৰণ যোৱা কেৱল একেই আছে চ' এনেকুৱা যিবিলাক নাম্বাৰ সেই নাম্বাৰবিলাককে ক' প্ৰাইম বুলি কোৱা হয় আৰু এই ক' প্ৰাইম নাম্বাৰবিলাক এই ক' প্ৰাইম নাম্বাৰবিলাক কি হ'ব পাৰে প্ৰাইম নাম্বাৰ হ'বও পাৰে আৰু নহ'বও পাৰে কাৰণ ইহঁতি ক' প্ৰাইম হ'বলৈ দুয়োটা কি হ'ব এইটো ইয়াত আমি দেখিছোঁ যে এইটো প্ৰাইম নাম্বাৰ ছেভেন টু প্ৰাইম নাম্বাৰ কিন্তু নাইন টু প্ৰাইম নাম্বাৰ নহয় কাৰণ ইয়াক তিনিয়ে হৰণ যায় আৰু নৰো হৰণ যায় আৰু একেই হৰণ যায় তো সেইকাৰণে কি হ'ব এইটো প্ৰাইম নাম্বাৰ এইটো প্ৰাইম নাম্বাৰ নহয় যে দুইটা নাম্বাৰেই যে প্ৰাইম নাম্বাৰ হ'ব লাগিব বা প্ৰাইম হ'বই লাগিব সেইটো বুলি কোনো কথা নাই যে ক' প্ৰাইম হ'বলৈ ইহঁতি প্ৰাইম নাম্বাৰ নহ'বও পাৰে আৰু এটা কথা ক' প্ৰাইম আমি আৰু এটা এক্সাম্পল ল'ব পাৰোঁ যে যিবিলাক আমি যদি কোনোবা কনজিগেটিভ পেয়াৰ এটা লওঁ যেনেকৈ কনজিগেটিভ মানে এটাৰ পাছত যোনটো ইটো লাগি আছে যেনেকৈ সাত আঠ তেনেকৈ আঠ ন ইহঁতি কি হয় ক' প্ৰাইম হয় আমি দেখিছোঁ যে ইহঁতি ক' প্ৰাইম হয় আমি যিকোনো যি পেয়াৰে নলওঁ কনজুগেটিভ পেয়াৰ আমি যিয়ে নলওঁ এভ্ৰি পেয়াৰ কি হয় কো প্ৰাইম হয় যেনেকৈ কি হ'ব ওৱান টুৱেণ্টি ফাইভ ওৱান টুৱেণ্টি ছিক্স ইহঁতি দুটা কি হয় সদায় কো প্ৰাইম হয় ইহঁতি দুটাক সৰঞ্জোৱা অকল একেই আছে নেক্সট নেক্সট হৈছে ৰিয়েল নাম্বাৰ্চ এইটো আমি কি বুলি কওঁ বাস্তৱ সংখ্যা বুলি কওঁ বাস্তৱ সংখ্যা অসমীয়াত বাস্তৱ সংখ্যা বুলি কোৱা হয় আৰু আমি এইটো কিহে দিনত কৰোঁ আমি এইটো কেপিটেল আৰ এ দিনত কৰোঁ কেপিটেল আৰ মানে হৈছে বাস্তৱ সংখ্যা আমি যদি ৰেচনেল নাম্বাৰ ৰেচনেল নাম্বাৰ প্লাছ ই ৰেচনেল নাম্বাৰ যদি আমি প্লাছ কৰি দিওঁ দুইটা প্লাছ কৰিলে আমি কি পাম ৰিয়েল নাম্বাৰ পাম মানে দুইখিনি য'ত থাকিব গোটেই দুইটাকৈ ৰেচনেল নাম্বাৰ আৰু ইৰেচন নাম্বাৰক যদি পৰিমাণ সংখ্যা আৰু অপৰিমীয়া সংখ্যাক যদি আমি লগ লগাই দিওঁ তেতিয়াহ'লে আমি কি সংখ্যা পাম ৰিয়েল নাম্বাৰ পাম তাৰমানে বাস্তৱ সংখ্যা পাম ফৰ একজাম্পল যদি আমি লওঁ ছেভেন বাই নাইন পাই ৰুট এইট এইবিলাক এই সকলোবিলাক কি হৈছে ৰিয়েল নাম্বাৰ এতিয়া আমি কিছুমান প্ৰব্লেম চল্ভ কৰিবলৈ চেষ্টা কৰোঁ ছ' ইয়াত আমাক কৈছে ফাইণ্ড দ্য চাম অফ দা ফেচ ভেলিউচ অফ নাইন এণ্ড ছিক্স ফেচ ভেলিউ কথা আমি লাষ্ট ভিডিঅ'ত ডিছকাছ কৰিছিলোঁ আৰু যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে ইয়াত ক্লিক কৰি আপোনালোকে ভিডিঅ'টো চাব পাৰে চ' ফেচ ভেলু মানে কি নাইনৰ ফেচ ভেল্যু সদায় সেই নাম্বাৰটোত কি হ'ব নাইনেই হ'ব আৰু ছিক্সৰ ফেচ ভেল্যু সদায় কি হ'ব ছিক্সেই হ'ব তাৰমানে ফেচ ভেলিউ বুলি ক'লে আমি সদায় একেটা নাম্বাৰেই পাওঁ তেতিয়াহ'লে আমাক চামটো সুধিছে তাৰমানে ন আৰু ছয়ৰ ফেচ ভেল্যুৰ আমি যোগফলটো সুধিছে তাৰমানে ন আৰু ছয় আমি যোগ কৰিলে কিমান পাম পোন্ধৰ পাম চ' অপশ্যন নাম্বাৰ এটো কাৰেক্ট নেক্সট কুৱেশ্যন ফাইণ্ড দ্য চাম অফ দ্য ফেচ এণ্ড প্লেচ ভেলিউজ অফ এইট ইন ফ'ৰ থ্ৰী এইট থ্ৰী ছিক্স চ' এই নাম্বাৰটো আমাক কি সুধিছে আঠৰ ফেচ ভেলিউ ফেচ ভেলিউ মানে কিমান আঠ হ'ল আৰু প্লেচ ভেলিউ প্লেচ ভেল্যু মানে আঠটো কিমান প্লেচত আছে এইটো হৈছে এককৰ স্থান এইটো হৈছে দহক আৰু এইটো শতক আঠ আৰু দহক মানে কিমান তাত কি থাকিব স্কুৱেৰ থাকিব ত' টেন স্কুৱেৰ ইন্নটো এইট হ'ল ত' এইট প্লাছ টেন স্কুৱেৰ মানে কিমান হাণ্ড্ৰেড ইন্টু এইট আৰু এইটো যদি আমি কৰোঁ কিমান পাম ইয়াত হ'ব আঠশ যোগ আঠ আৰু এইটো হ'ব কিমান আঠশ আঠ ত' এইট হাণ্ড্ৰেড এণ্ড এইট কি হ'ব ইয়াৰ কুৱেশ্যনটোৰ আনচাৰ নেক্সট কুৱেশ্যন এইটো আমাক কৈছে দ্য ছাম অফ প্লেচ ভেলিউছ অফ টু ইন টু ফ'ৰ টু ফ'ৰ তাৰমানে এই নাম্বাৰটোত টু টু য'ত আছে তাৰ যিটো জেগা তাৰ স্থানৰ যিটো ভেলিউ সেই ভেলিউটো আমি চাম কৰিলে আমি কি পাম প্ৰথমটো এইট ক'ত আছে টু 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 ইন টু এইটো ক'ত আছে একক দশকৰ স্থানত আছে দশকৰ স্থানত কি হ'ল হ'ব টেন থাৰ্টি পাৰ ওৱান হ'ব প্লাছ যিহেতু আমাক চাম কৈছে সেইকাৰণে আমি কি কৰিম প্লাছ কৰিম আৰু টু টু নেক্সট ক'ত আছে একক দশক শতক হাজাৰত আছে গুটু ক'ত আছে হাজাৰত আছে হাজাৰত থকা মানে কি হ'ব টেন টু দি পাৱাৰ কিউব আৰু আমি যদি এইটো কৰোঁ এইটো হ'ব টুৱেণ্টি প্লাছ আৰু এইটো হ'ব কিমান দুহেজাৰ আৰু আমি যদি এইটো প্লাছ কৰোঁ আমি কিমান পাম দুহেজাৰ বিছ ত' অপশ্যন নাম্বাৰ ডি টো কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন চ' এইটো আমাক কৈছে হাউ মেনী নাম্বাৰছ আৰ দেয়াৰ বিটুইন নাইনটি নাইন এণ্ড থাউজেণ্ড তাৰমানে নাইণ্টি নাইনৰ পৰা এহেজাৰলৈকে ছাৰ দ্য ডিজিট এইট অকুপাইজ দ্য ইউনিট প্লেছ ইউনিট প্লেচ মানে কি ধৰি লৈছোঁ টুৱেণ্টি এইট এই এইটটো যদি এনেকুৱা যিবিলাক নাম্বাৰ আছে নাইণ্টি নাইনৰ ওপৰত হ'লে মানে কিমান হ'ব ওৱান জিৰ' এইট যেনেকৈ তাৰপিছত কিমান হ'ব ওৱান ওৱান এইট ত' ইউনিট প্লেচত যিবিলাক মানে এককৰ স্থানত যিবিলাক আঠ থাকিব তেনেকুৱা কিমান নাম্বাৰ আছে নাইণ্টি নাইনৰ পৰা ওৱান থাউজেণ্ডলৈকে সেইটো আমাক সুধিছোঁ চ' আমি সেইটো কেনেকৈ উলিয়াম আমি ইয়াত দেখিছোঁ যে নাইণ্টি নাইনৰ পৰা ওৱান থাউজেণ্ডলৈকে যিবিলাক নাম্বাৰ আছে চব থ্ৰী ডিজিটৰ নাম্বাৰ চব কি থ্ৰী ডিজিটৰ নাম্বাৰ তাৰমানে তাত অংক কেইটা আছে তিনিটা থাকিব অংক চ' আমি যদি ইয়াত চাওঁ ওৱান জিৰ' ওৱানৰ পৰা ওৱান জিৰ' ওৱানৰ পৰা টু হাণ্ড্ৰেডলৈকে নাইণ্টি নাইনৰ পাছত কি এইকেইটা আহিব ওৱান জিৰ' ওৱানৰ পৰা টু হাণ্ড্ৰেডলৈকে কেইটা থাকিব আঠ যদি ইউনিট প্লেছত থাকিবলৈ কেইটা থাকিব দহটা থাকিব কাৰণ ইয়াত কি কি আহিব ইয়াৰ ভিতৰত কি কি পৰিব ওৱান ওৱান এইট আহিব ওৱান জিৰ' এইট আহিব ওৱান জিৰ' এইট ওৱান ওৱান এইট ওৱান টু এইট ওৱান থ্ৰী এইট ওৱান ফ'ৰ এইট এনেকৈ গৈ গৈ লাষ্টত কি আহিব ওৱান নাইন এইট ত' এনেকৈ কেইটা হ'ব ইয়াত হ'ব দহটা হ'ব ছ' ওৱান জিৰ' ওৱানৰ পৰা দুশলৈকে দহটা হ'ব ঠিক তেনেকৈ টু জিৰ' ওৱানৰ পৰা থ্ৰী হাণ্ড্ৰেডলৈকে কেইটা হ'ব দহটা হ'ব থ্ৰী জিৰ' ওৱানৰ পৰা ফ'ৰ হাণ্ড্ৰেডলৈকে দহটা হ'ব ঠিক তেনেকৈ ফ'ৰ জিৰ' ওৱানৰ পৰা ফাইভ হাণ্ড্ৰেডলৈকে দহটা হ'ব এনেকৈ গৈ গৈ লাষ্টত কিমান হ'ব নাইন জিৰ' ওৱানৰ পৰা থাউজেণ্ডলৈকে দহটা হ'ব ছ' ইয়াত কেইটা হ'ব ইয়াত গ্ৰুপ ট'টেল আছে দহ মানে দহটা দহটাকৈ আছে কিন্তু গ্ৰুপ কেইটা আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স নাইনলৈকে থাকিব ত' ইয়াত গ্ৰুপ থাকিব নটা আৰু প্ৰত্যেকটোতে কেইটাকৈ আছে দহটাকৈ আছে তাৰমানে নাইন ইন টু টেন কেইটা থাকিব নাইণ্টি নাইন ইন টু নাইন ইজুকুৱেল টু নাইণ্টি চ' অপশ্যন নাম্বাৰ চি টু কাৰেক আনচাৰ নেক্সট কুৱেশ্যন চ' এইটো আমি লাষ্ট ক্লাছত ডিছকাছ কৰিছিলোঁ যেতিয়া আমি হোল নাম্বাৰ পঢ়িছিলোঁ ছ' হোল নাম্বাৰ ফাৰ্ষ্ট হোল নাম্বাৰটো হৈছে কি জিৰ' আৰু আমাক কৈছে দা প্ৰডাক্ট অফ এনি নাম্বাৰ এণ্ড ফাৰ্ষ্ট হোল নাম্বাৰ তাৰমানে যিকোনো সংখ্যাৰ পূৰণ ফল কাৰ লগত ফাৰ্ষ্ট পূৰ্ণ সংখ্যাৰ লগত পূৰণ ফল প্ৰথম পূৰ্ণ সংখ্যাটো হৈছে কি শূন্য আৰু শূন্যৰ লগত আমি যিয়েই পূৰণ নকৰোঁ আমি সদায় কি পাওঁ শূন্যই পাওঁ ছ' ইয়াৰ অপশ্যনটো কি অপশ্যন নাম্বাৰ এইটো কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন হুইচ অউ দ্য ফলিং ইজ এ প্ৰাইম নাম্বাৰ তলৰ কোনটো প্ৰাইম নাম্বাৰ বুলি আমাক সেইটো সুধিছে চ' আমি ইয়াত দেখিছোঁ থাৰ্টি ফাইভটো কিহে যায় হাতেৰে যায় পাঁচেও যায় পঁয়ত্ৰিছটোক হাতেও যায় আৰু পাঁচে যায় কাৰণ তেতিয়াহ'লে এইটো কি নহয় প্ৰাইম নাম্বাৰ নহয় আৰু এইট্টি এইটটো কিহে যায় আঠে যাব এঘাৰ যাব এইটো প্ৰাইম নাম্বাৰ নহয় আৰু নাইণ্টিটোকো কিহে যাব দহে যাব নে যাব আৰু যাব পাঁচে যাব চ' এইটো কি হয় প্ৰাইম নাম্বাৰ নহয় তো অপশ্যন এটাই থাকিলে ফিফটি থ্ৰী আৰু আমি ফিফটি থ্ৰীটো কি হয় এইটো প্ৰাইম নাম্বাৰ হয় আৰু ইয়াক কোনে অকল কিহে হৰণ যায় একেৰে হৰণ যায় আৰু ই নিজে হৰণ যায় হ'ল ছ' অপশ্যন নাম্বাৰ বি টো কাৰেক্ট নেক্সট কুৱেশ্যন দ্য নাম্বাৰ অফ অল প্ৰাইম নাম্বাৰচ লেছ দেন ফৰ্টি মানে চল্লিছতকৈ সৰু যিমানবোৰ প্ৰাইম নাম্বাৰ আছে কিমান প্ৰাইম নাম্বাৰ আছে আমাক সেইটোও দিছে আৰু ফৰ্টিতকৈ তলত আমি যদি হিচাপ কৰোঁ তেতিয়াহ'লে প্ৰাইম নাম্বাৰ কেইটা আছে বাৰটা আছে চ' অপশ্যন নাম্বাৰ ডি টো কাৰেক্ট আনচাৰ চ' এইবিলাক আমি মনত ৰাখিব পাৰোঁ বা আমি হিচাপ কৰিবলৈ গ'লেতো বহুত হ'ব সেইকাৰণে আমি মনত ৰখাটো বেছি ভাল হ'ব চ' নেক্সট দা প্ৰাইম দ্য নাম্বাৰ অফ প্ৰাইম নাম্বাৰছ উইচ আৰ লেছ দেন হাণ্ড্ৰেড এশতকৈ তলত যিবিলাক নাম্বাৰ আছে যিবিলাক প্ৰাইম কিমান প্ৰাইম নাম্বাৰ আছে আমাক সেইটো সুধিছে চ' ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে টুৱেণ্টি ফাইভ এশতকৈ তলত এশতকৈ সৰু টুৱেণ্টি ফাইভ এটা কি আছে প্ৰাইম নাম্বাৰ আছে নেক্সট কুৱেশ্যন ৱেন ওৱান টু ওৱান জিৰ' ওৱান টু ইজ ডিভাইডেড বাই টুৱেলভ দ্য ৰিমাইণ্ডাৰ ইজ যদি আমি এই নাম্বাৰটোক বাৰই হৰণ কৰোঁ তেতিয়াহ'লে কিমান বাকী থাকিব আমাক সেইটো সুধিছে চ' আমি যদি এইটো হৰণ কৰোঁ কিমান হ'ব ওৱান টু ওৱান জিৰ' ওৱান টু এইটোক যদি আমি বাৰই হৰণ কৰোঁ আমি এবাৰ দিলোঁ আমি এবাৰ দিলোঁ বাৰ হ'ল তাৰপিছত ওৱান জিৰ' ওৱান টু আহিলে যিহেতু ইয়াত দুটা আহিলে জিৰ' আৰু ওৱান সেইকাৰণে ইয়াৰ ওপৰত কি হ'ব দুটা শূন্য যাব তাৰপিছত ইয়াত আঠ বাৰ ছয়ান্নব্বৈ হ'ব আৰু বাকী থাকিব ফাইভ ফিফটি টু হ'ল আৰু বাৰ কেইবাৰ যাব চাৰিবাৰ যাব তাৰমানে চাৰি বাৰ আঠচল্লিছ আৰু কিমান থাকিব ইয়াত ফ'ৰ তেতিয়া আমি ৰিমাইণ্ডাৰটো বাকী থকাটো কিমান পালোগৈ ফ'ৰ ত' অপশ্যন নাম্বাৰ ডি টো কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন ফাইণ্ড দ্য কুৱেশ্যন ৱেন ফ'ৰ ফ'ৰ্টি ফাইভ ইজ ডিভাইডেড বাই ফাইভ তাৰমানে আমি ফ'ৰ ফ'ৰ্টি ফাইভক পাছেৰে কেইবাৰ যাব আমাক সেইটো সুধিছে চ' ফ'ৰ ফ'ৰ্টি ফাইভক যদি আমি পাছেৰে কৰোঁ কিমান হ'ব ফ'ৰ ফ'ৰ্টি ফাইভ পাছেৰে কৰিলে আঠ পাঁচ গুণ চল্লিছ হ'ব আৰু পঞ্চল্লিছ আকৌ আহিলে পাঁচ নগুন পঞ্চল্লিছ তাৰমানে এইটি নাইন চ' অপশ্যন নাম্বাৰ ডি টো কাৰেক্ট আনচাৰ চ' আজিৰ কাৰণে ইমানেই আছিল আমি এই ভিডিঅ'টোত কিছুমান বেচিক কুৱেশ্যন আৰু আমি কিছুমান বেছিক ডেফিনেশ্যন আমি আলোচনা কৰিলোঁ আমি নেক্সট ভিডিঅ'ত পুনৰ লগ পাম আৰু যদিহে আপোনালোকে এই ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে চেনেলটো ছাবসক্ৰাইব আৰু ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব থেংক ইউ ফ'ৰ ৱাচিং কেটছ ইন দেক্সট ওৱান